ফাগুনত আহিবা লৃগাং চাবলৈ ৰঙা ৰেবিকা সেং গাতে লবলৈ অসমৰ অন্যতম ভূমিপুত্ৰ অসমৰ দ্বিতীয় বৃহত্তম জনগোষ্ঠী মিচিংসকলৰ আলি আই লৃগাং এক বসন্ত উৎসৱ। ই হৈছে কৃষিৰ লগত জড়িত এক উৎসৱ। প্ৰতি বছৰে ফাগুন মাহৰ প্ৰথম বুধবাৰটোত এই উৎসৱ পালন কৰা হয়। এই উৎসৱক শস্য বা কঠীয়া সিঁচাৰ আৰম্ভণি উৎসৱ বুলিও কোৱা হয়। প্ৰথম অৱস্থাত ফাগুন চ'ত বা বহাগ মাহৰ কোনো এটা দিনত এই উৎসৱ পালন কৰা হৈছিল। 1956 চনত মিচিংসকলৰ বৃহত্তম আৰ্থ সামাজিক অনুষ্ঠান বানেকে বাঙে আলি আই লৃগাং উৎসৱ ফাগুন মাহৰ প্ৰথম বুধবাৰে পালন কৰিবৰ বাবে প্ৰস্তাৱ আগবঢ়ায় আৰু তেতিয়াৰ পৰাই ফাগুন মাহৰ প্ৰথম বুধবাৰে এই উৎসৱ পালন কৰা হয়। কৃষকসকলে এই দিনটোত পথাৰত আহুধানৰ বীজ সিঁচে। মিচিংসকলৰ ডেকা গাভৰুসকলে সেইদিনা ঘৰে ঘৰে গৈ ৰং ধেমালি কৰি গুমৰাগ নাচ আৰু ঐনিতম গীত গায়। লৃগাং উৎসৱত মিচিং ডেকাসকলে মিবুগালুক আৰু গাভৰুসকলে ৰিবিগা চেং নামেৰে সাজপাৰ পৰিধান কৰে। এই উৎসৱত তেওঁলোকে তৰাপাতত বৰা চাউল দি পুৰাং ৰান্ধে। এই খাদ্য তেওঁলোকৰ লৃগাং উৎসৱৰ প্ৰধান পৰম্পৰা। যোৰহাটতো এদিনীয়া কাৰ্যসূচীৰে যোৰহাট মিচিং কেবাঙৰ সৌজন্যত অতি উলহ মালহেৰে আয়োজন কৰা হৈছে আলি আই লৃগাঙৰ আৰু লৃগাঙৰ শুভ মুহূৰ্তত উপস্থিত থাকিব সাংসদ গৌৰৱ গগৈ, কামাখ্যা প্ৰসাদ তাছাৰ লগতে বহুকেইগৰাকী গণ্যমান্য ব্যক্তি। আলি আই লৃগাঙৰ দিনা সমূহ যোৰহাটবাসীৰ ৰাইজ তথা অসমবাসীৰ সহায় সহযোগিতা কামনা কৰিছে যোৰহাট মিচিং কেবাঙে। মিচিং কেবাঙৰ ঔজনত কেন্দ্ৰীয় আলি আই লৃগাং 14 ফেব্ৰুৱাৰী তাৰিখে আমি যোৰহাটত শংকৰপুৰ যোৰহাট মিচিং মুৰংঘৰত অনুষ্ঠিত হ'ব আৰু এদিনীয়া কাৰ্যসূচীৰে এই আমি অনুষ্ঠান উদযাপন কৰিম। আৰু এই অনুষ্ঠানত আমাৰ যোৰহাটৰ লগতে সমগ্ৰ অসমৰ লগতে যোৰহাটবাসী ৰাইজেও কেন্দ্ৰীয়ভাৱে আমি ইয়াত যিমান চুবুৰী আছে সকলোৱে একত্ৰিতভাৱে কেন্দ্ৰীয় আলি আই লৃগাং আমি উদযাপন কৰা হ'ব। আৰু ৰাতিপুৱা আমাৰ পুৱা আমাৰ পতাকা উত্তোলন হ'ব, বৃক্ষৰোপণ হ'ব আৰু শ্বহীদ তৰ্পণ হ'ব। আমাৰ মূল মিচিং জাতীয় উৎসৱৰ জাতীয় অনুষ্ঠানৰ মূল কাৰ্যসূচী আছে আমাৰ লৃগাং। লৃগাং আমাৰ ৰাতিপুৱা পুৱা 9 বজাত উদযাপন কৰা হ'ব, লৃগাং আৰম্ভ হ'ব। আৰু এই লৃগাঙত আমাৰ সাংসদ গৌৰৱ গগৈ ডাঙৰীয়াই 9:30 বজাত তেওঁ উপস্থিত থাকিব, আমাক সহযোগিতা কৰিম বুলি এটা কথা দিছে তেওঁ। তেওঁ থাকিব আৰু ইভিনিং আমাৰ পাছতে আমাৰ মুকলি সভা হ'ব 12:30 বজাত মুকলি সভা হ'ব। এই সভাত আমাৰ সাংসদ, ৰাজ্যসভাৰ সাংসদ মাননীয় আমাৰ কামাখ্যা থাছা ডাঙৰীয়া থাকিব আৰু বিশিষ্ট ব্যক্তিসকল থাকিব। আৰু লগতে আমাৰ আৰু এটা কাৰ্যসূচী আমি লৈছোঁ, সেইটো হৈছে আমাৰ স্মৃতিৰ প্ৰতিযোগিতা, অৰ্থাৎ আমাৰ মানিক চন্দ্ৰ পেগু আৰু কিৰদা কুটুম পেগুৰ স্মৃতিত আমি চিত্ৰাংকন প্ৰতিযোগিতা আৰু লোকনৃত্য প্ৰতিযোগিতাও আমি আয়োজন কৰা হৈছে। ছাত্ৰ ছাত্ৰীক লৈ এই প্ৰতিযোগিতা হ'ব। আমি সমগ্ৰ যোৰহাটবাসী খুব পূৰ্ণগতিত আমাৰ আলি আই লৃগাং চলি আছে। ইতিমধ্যে আমাৰ গুমৰাগ চমান আৰু লেইলে নিতম এইখিনি আমাৰ ইতিমধ্যে প্ৰেক্টিচ হৈ আছে আৰু আমাৰ প্ৰায় আজি সমাপ্তি হৈছে প্ৰেক্টিচ। আৰু আমাৰ কাজৈ আপল্যমণ্ডিত আমি আশা কৰিছোঁ যোৰহাটবাসী ৰাইজে আমাক সহযোগিতা কৰাৰ কাৰণে আজিয়ে আমি তেখেতসকলে আগতীয়াকৈ আগন্তুক আলি আই লৃগাঙৰ শুভেচ্ছা জনাইছোঁ আৰু সহযোগিতা কৰাৰ কাৰণে ধন্যবাদো আমি জনাইছোঁ। আমাৰ কাজৈ ইমানেই।